নমস্কার বেজি কৰা হল উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ তাৰিখ অহা 18 ছেপ্টেম্বৰলৈ বৃদ্ধি কৰা হৈছে উচ্চতৰ মাধ্যমিকৰ নামভৰ্তিৰ দিন বৃদ্ধি কৰা হৈছে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ তাৰিখ 18 ছেপ্টেম্বৰলৈ বৃদ্ধি কৰা হৈছে উচ্চতৰ মাধ্যমিকৰ নামভৰ্তিৰ দিন অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে শেহতীয়াকৈ AHSEC RNA এডমিশ্যন 2020 অনুযায়ী নামভৰ্তি সম্পৰ্কে জাৰি কৰিছে নিৰ্দেশনা মূলত ছাত্ৰ ছাত্ৰীসকলৰ নামভৰ্তি প্ৰক্ৰিয়া সুচাৰুৰূপে সম্পন্ন হোৱাৰ বাবে সিদ্ধান্ত লোৱা হৈছে বুলি নিৰ্দেশাৱলীত প্ৰকাশ কৰিছে শিক্ষা বিভাগে ইফালে কোনো শিক্ষানুষ্ঠানে নামভৰ্তিৰ বাছনিভুক্ত নোহোৱা আৰু আবেদন নকৰা শিক্ষাৰ্থীসকলৰ বাবে দৰ্পণ নামৰ পৰ্টেল মুকলি কৰা হ'ব বুলিও শিক্ষা বিভাগে জানিবলৈ দিয়ে বৃদ্ধি কৰা হ'ল উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ তাৰিখ 18 ছেপ্টেম্বৰলৈ বৃদ্ধি কৰা হৈছে উচ্চতৰ মাধ্যমিকৰ নামভৰ্তিৰ দিন অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে শেহতীয়াকৈ AHSEC RNA এডমিশ্যন 2020 অনুযায়ী নামভৰ্তি সম্পৰ্কে জাৰি কৰিছে এই নিৰ্দেশনা মূলত ছাত্ৰ ছাত্ৰীসকলৰ নামভৰ্তি প্ৰক্ৰিয়া সুচাৰুৰূপে সম্পূৰ্ণ হোৱাৰ বাবে সিদ্ধান্ত লোৱা হৈছে বুলি নিৰ্দেশাৱলীত প্ৰকাশ কৰিছে শিক্ষা বিভাগে ইফালে কোনো শিক্ষানুষ্ঠানৰ নামভৰ্তিৰ বাছনিভুক্ত নোহোৱা আৰু আবেদন নকৰা শিক্ষাৰ্থীসকলৰ বাবে দৰ্পণ নামৰ পৰ্টেল মুকলি কৰা হ'ব বুলিও শিক্ষা বিভাগে জানিবলৈ দিছে